সংবাদ মাধ্যমৰ সমূহ কৰ্মীলৈ মই আন্তৰিক শ্ৰদ্ধা নিবেদিছোঁ। সংবাদ মাধ্যমত মোৰ যিটো এঘৰীয়া কণ আছিল সেইটো আপোনালোকৰ বহল প্ৰচাৰে এই বিষয়টো অৱসান ঘটিছে বুলি মই অনুভৱ কৰিছোঁ। আপোনালোকৰ যি সহায় সহযোগ আছিল সেই সহযোগক মই সদায় সোঁৱৰি থাকিম। আপোনালোকৰ উত্তৰণ ঘটক, সংবাদ মাধ্যমে যিখিনি কাম কৰিলে মোৰ কাৰণে, পজিটিভ যিখিনি কাম কৰিলে, মই সঁচাকৈয়ে অতি সুখী। সিদিনা শুনিছোঁ ভক্তবৃন্দই আদৰি লৈছে, আৰু ভক্তবৃন্দ মানে ভক্তৰ গাঁও চেতিয়া গাঁৱৰ ৰাইজে, ৰাইজে বুলিয়ে ক'ব লাগিব, ভকত ধৰ্মীয় সমাজখনে আদৰি লৈছে বুলি শুনিছোঁ। মোলৈ কাগজ অহা নাই, অৱশ্যে তেওঁলোক জ্যেষ্ঠ, মই হয়তো কাইলৈ পৰহিলৈ খবৰ ল'ম। মই তেখেতলোকক আদৰি জনাইছোঁ, মানে ভক্তসকলৰ ওচৰত মই মূৰ দোৱাইছোঁ, এটা ভাল সিদ্ধান্ত বুলিয়ে মই গণ্য কৰিছোঁ। মই বিশেষকৈ যদি গৰখীয়া ৰাইজক শৰাই দি, মোৰ মুখতে ওলালে 10খন শৰাই দিম বুলি, গৰখীয়া ৰাইজ যদি একত্ৰিত হৈ থাকিলেহেঁতেন, মই তেওঁলোকক শৰাই দিলোহেঁতেন, তেতিয়া গৰখীয়া ৰাইজখিনিৰ লগত মই সমিল মিলে থাকি ভৱিষ্যতে গাঁওখনৰ উন্নয়নৰ কাৰণে ময়ো কাম কৰি যাম বুলি আশা কৰিছোঁ। তেওঁলোকৰ নিশ্চয় শুভ চিন্তা উদয় হ'ব বুলি মই আশা কৰিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। দুই এজনে ভুল কৰিলে বুলি সকলো ৰাইজ মানে দুখী নহয়, কেতিয়াও নহয়, মই সেইটো ক'ব নাযাওঁ। সকাম নিকাম ধৰ্মীয় আগমনত ভাগ ল'বনে তেনেধৰণে মুকলি কৰাৰ কাৰণে? মুকলি হোৱাৰ পিছততো নিশ্চয় ল'ব, গতিকে মই আশাবাদী ভকতসকলক, বিশেষকৈ মই এই মুহূৰ্তত এইটো কথা কওঁ, ৰাইজ উদ্ধত, ৰাইজৰ তলত মই নহয়। এই সময়ছোৱাত মোৰ উপস্থাপন কৰাৰ ক্ষেত্ৰত যদি কিবা ভুল হৈছে তেওঁলোকে নিজ গুণে ক্ষমা কৰিব, আৰু যদি শৰাই সহকাৰে আমাৰ ধৰ্মীয় পথাৰে যদি মই তেওঁলোকৰ সকলো চেতিয়া গাঁৱৰ ৰাইজক যদি সেৱা জনাব পাৰোঁ, মই আৰু সুখী হ'ম। উদ্ধত নহয়।